এইযোৰ পিয়ৰ পাটৰ জোৰা হয় পিচ কালাৰত বহুত বেছি ডিমাণ্ড আছিলে পিচ কালাৰত চাই ল'ব কপাৰ গুণা ৱৰ্ক আৰু ৰেড মিনা থাকিব গোটেই কাপোৰযোৰ এয়া চাব পিঠা পোতা থাকিব আচলটোত মাজত এইখিনি দিয়া ডিজাইনত খুব ধুনীয়া হয় ডিজাইনকেইটা চাব অল অ'ভাৰ এনেকুৱা হেভি ৱৰ্ক থাকিব একেটা থাকিব চাইড পটি এখন থাকিব মেখেলাখন তলৰ পৰা আঁঠুলৈকে এনেকুৱাকৈ হেভি ৱৰ্ক থাকিব ব্লাউজ পিচটো চিম্পল থাকিব শ্লিভছত এইখিনি ৱৰ্ক থাকিব যোৰ ৰেড কালাৰত থাকিব পিয়ৰ পাটৰ যোৰা ৰেডত কপাৰ গুণা ৱৰ্ক অল অ'ভাৰ আৰু ৰেড মিনা থাকিব ৰেডত খুবেই এলিগেণ্ট যোৰা হয় খুব ধুনীয়া চাওক আচলটোত এনেকুৱাকৈ কিংখা বুটা মাজত দিয়া ডিজাইনত এনেকুৱাকৈ থাকিব গোটেই চাদৰখনৰ গাটোত মাল্টি ডিজাইন বুটা ৱৰ্ক থাকিব এনেকুৱা হেভি ৱৰ্ক থাকিব এইকেইটা থাকিব চাইড পটিকেইটা এখন মেখেলাখন তলৰ পৰা আঁঠুৰ ওপৰলৈকে আঁঠুলৈকে এনেকুৱাকৈ হেভি ৱৰ্ক থাকিব ব্লাউজ পিচটো চিম্পল থাকিব শ্লিভছত এইখিনি ৱৰ্ক থাকিব লাইট ব্লু কালাৰত কপাৰ গুণা অল অ'ভাৰ কপাৰ গুণা থাকিব ৰেড মিনা থাকিব পাটৰ যোৰা এয়া চাব আচলৰ ডিজাইনটো কিংখাপ ফুটা থাকিব মাজে মাজে এনেকুৱাকৈ দিয়া ডিজাইন থাকিব গোটেই চাদৰখনৰ গাটোতে এইটো ডিজাইনত ফুটা ৱৰ্ক থাকিব হেভি ৱৰ্ক থাকিব এইকেইটা থাকিব চাইড পটিকেইটা লাইট ব্লু কালাৰ হ'ব যিটো চাৰ্ফ কালাৰ হয় সেইটো কালাৰত থাকিব খুব মৰম লগা হয় কালাৰটো এয়া চাব মেখেলাখন হেভি ৱৰ্ক থাকিব আঁঠুলৈকে ব্লাউজ পিচটো চিম্পল শ্লিভছত এইখিনি ৱৰ্ক থাকিব এইযোৰ চাব ডুৱেল শ্বাইনত ডুৱেল টনত থাকিব ব্লুত গল্ডেন বোৱা হৈছে চ' কালাৰটো এনেকুৱা হ'ব বহুত মৰম লগা লাইট চি ব্লু টাইপৰ কালাৰটো হ'ব কপাৰ গুণা ৱৰ্ক থাকিব আৰু মাৰুণ মিনা থাকিব আচলৰ ডিজাইনটো কিংখাপ বুটা থাকিব চাদৰখনৰ মাজত এনে মাল্টি ডিজাইন বুটা ৱৰ্ক থাকিব হেভি ৱৰ্ক থাকিব এইকেইটা চাইড পটিকেইটা থাকিব এখন থাকিব মেখেলাখন কাপোৰযোৰৰ একজেক্ট কালাৰটো মই দেখাই দিছোঁ এইটো থাকিব একজেক্ট কালাৰটো খুব ধুনীয়া হয় কালাৰটো আঁঠুলৈকে এনেকুৱাকৈ হেভি ৱৰ্ক থাকিব ব্লাউজ পিচটো চিম্পল শ্লিভছত এইখিনি ৱৰ্ক থাকিব পিয়ৰ পাটৰ যোৰা হয় পিংক কালাৰত লাইট পিংক কালাৰত হ'ব কপাৰ গুণা ৱৰ্ক থাকিব আৰু ৰেড মিনা থাকিব আচলৰ ডিজাইনটো এই গোটেই চাদৰখনতে এনেকুৱাকৈ হেভি ৱৰ্ক থাকিব ডাঙৰ ডাঙৰ ফুল থাকিব চাব ৱৰ্কবোৰ এনেকুৱাকৈ থাকিব একেটা থাকিব চাইড পটিকেইটা এখন থাকিব মেখেলাখন তলৰ পৰা আঁঠুলৈকে এনেকুৱাকৈ ৱৰ্ক থাকিব ব্লাউজ পিচটো চিম্পল থাকিব শ্লিভছত এনেকুৱাকৈ ৱৰ্ক থাকিব যোৰা হয় নেভি ব্লুত থাকিব খুব মৰম লগা যোৰা হয় এয়া কপাৰ গুণা ৱৰ্ক থাকিব আৰু ৰেড মিনা থাকিব কপাৰ গুণা এয়া আচলৰ ডিজাইনটো এনেকুৱাকৈ থাকিব ডাঙৰ ডাঙৰ বুটা থাকিব গোটেই চাদৰখনৰ মাজত এয়া চাব এইটো ডিজাইনত থাকিব আকৌ চাদৰৰ মাজভাগত এইটো ডিজাইনত এনেকুৱাকৈ গোটেই চাদৰখনে হেভি ৱৰ্ক থাকিব এইকেইটা থাকিব চাইড পটিকেইটা এখন থাকিব মেখেলাখন তলৰ ভাগটো আঁঠুৰ ওপৰলৈকে এনেকুৱাকৈ ৱৰ্ক থাকিব ব্লাউজ পিচটো চিম্পল থাকিব শ্লিভছত এইখিনি ৱৰ্ক থাকিব পিয়ৰ পাটৰ যোৰা হয় ৰ'জ গ'ল্ড কালাৰ কপাৰ গুণা ৱৰ্ক কালাৰটো বহুত ধুনীয়া কালাৰ হয় চেম ৰ'জ গ'ল্ডতে আৰু কপাৰ গুণা দিয়া হৈছে বহুতেই ধুনীয়া ৰেড মিনা থাকিব আচলৰ ডিজাইনটো এইটো মাজত এইখিনি ডাঙৰ ডাঙৰ বুটা আকৌ চাদৰখনৰ আধা ভাগত এনেকুৱাকৈ ডিজাইন থাকিব এইকেইটা থাকিব চাইড পটি এখন থাকিব মেখেলাখন এয়া তলৰ পৰা আঁঠুলৈকে এনেকুৱাকৈ ৱৰ্ক থাকিব ব্লাউজ পিচটো চিম্পল থাকিব শ্লিভছত এইখিনি ৱৰ্ক থাকিব